চকুর আতর হলে বুলে মানুহৰ মনৰো আতর হয়। তোমার এই কথাখারকে পুন প্রথমবারৰ বাবে মৃন্ময় ভুল বুলি প্রমাণ কৰিছে মা। সি মোক সদায় মনত ৰাখিছে মা, কেতিয়াও পাহৰি যোৱা নাই। মই ঘৰত কৈ দিম যে অসীমৰ লগত মই বিয়াত নবহো। কিন্তু তাৰ বাবেতো তুমি এটা কাৰণ দৰখাব লাগিব। মই কম যে মোৰ মনটোক ভালদৰে বুজি পোৱা আৰু ময়ো তেওঁৰ মনটো ভালদৰে বুজি পোৱা অসীমতকৈও যোগ্য ল'ৰা এজন বিচাৰি পাইছো। সপোন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।